কালি দুটো কন্টেইনার দিম আর এই ট্যাবলেট দি দিম অল্প এসটিএফৰ নামত 10 লাখ টকা দাবী আর মই হে কিছু মানে তোমাক এটা ভালে মত এটা দি দিম মই সাংবাদিক নেট ডকাইট মই এটা কথা কৈছো তুমি মুঠিতে বাই লোক মানে এসটিএফৰ দ্বারা ধৰাব লাগে ভয়াবহ হৰযন্ত্ৰ ফাদিল স্বয়ম্ভু সাংবাদিকৰ সাংবাদিকৰ নামত ডকাইতি কৰা বহু স্বয়ম্ভু সাংবাদিকৰ মুখা ইতিমধ্যে খোল খাইছে বিগত সময়ছোৱাত পিছে এইবাৰ পোহৰলৈ আহিল স্বয়ম্ভু সাংবাদিকৰ ভয়াবহ হৰযন্ত্ৰৰ তথ্য এইগৰাকী হৈছে ৰঙিয়াৰ এগৰাকী ব্যৱসায়ী বাহাৰুল ইছলাম বাহাৰুল ইছলামে কিছুদিন পূৰ্বে বিক্ৰী কৰিছিল এটুকুৰা ভূমি ভূমি বিক্ৰী কৰি বাহাৰুলে লাভ কৰিছিল এটা মোটা অংকৰ ধন তালৈ সকলো ঠিকেই আছিল পিছে হাতত মোটা অংকৰ ধন থকাৰ খবৰ পালে এজন সাংবাদিকে তেতিয়াৰ পৰাই আৰম্ভ হ'ল ব্লেকমেলিং বিগত প্ৰায় 3-4 মাহৰ পৰা বাহাৰুলক ধন দাবী কৰি আহিছিল এজন মুখা পিন্ধা স্বয়ম্ভু সাংবাদিকে এছ টি এফত গোচৰ থকা বুলি কৈ এছ টি এফৰ নামত দাবী কৰিছিল বৃহৎ ধন গোচৰ মীমাংসাৰ বাবে দাবী কৰিছিল সেই ধন 1-2 লাখ টকা নহয় 10 লাখ টকা দাবী কৰিছিল সাংবাদিকজনে এটা পৰ্টেল চেনেলৰ এজন স্বয়ম্ভু সাংবাদিক শামসুল হকে দাবী কৰিছিল এই বৃহৎ ধন সি মাটি বিক্ৰী কৰা সেইটো গম পাই কিনে সি তাৰমানে পইচাৰ মানে ভাবুকি দিয়ে আৰু ভাবুকি মানে কেনেকুৱা মোৰ নামত কেছ আছে মোৰ নামত এছ টি এফক মানে বিচাৰি আছে মোক তাৰপিছত এছ টি এফৰ কথা কৈ কিনে সি তাৰমানে প্ৰথমতে 10 লাখ টকা খোজে 10 লাখ টকা খুজি কিনে তাৰপিছত 5 লাখ টকা খোজে 5 লাখৰ পৰা 3 লাখ খোজে 3 লাখৰ পৰা সি 2.5 লাখ খোজে লাষ্ট সি 1.5 লাখ টকা খোজে দাবী কৰা ধন নিদিয়াৰ বাবেই এইবাৰ ভয়ংকৰ ষড়যন্ত্ৰ আৰম্ভ কৰিলে স্বয়ম্ভু সাংবাদিক শামসুল হকে ভুক্তভোগীৰ ঘৰত নিষিদ্ধ সামগ্ৰী ৰাখি এছ টি এফৰ দ্বাৰা অভিযান চলোৱাৰ ভয়ংকৰ ষড়যন্ত্ৰ মেকিং কৰিব লাগিলে কিবি অলপ হ'লেও সুৰাত থ'ব লাগিব যোনে জেগাৰ তাতে তাৰ মানে হেৰি কৰে চাৰ্চ কৰিব সেইটো এই মেকিং হ'ব মেকিংটো চাৰে নকৰে না আমি কৰিব লাগিব সেইটো কৰিলে আমি থ'ব লাগিব কিবি ব্যৱস্থা কৰা সেইটো কৰা তুমি মেকিং মানে সেইটো তাৰ একবাৰ ঘৰটো তালুচি কৰিব দি মোক তাত অ' ঘৰটো চেক কৰাৰ কাৰণে সেইটোতো চেক কৰাৰ কাৰণে এতিয়া কিবা এটা দেখুৱাব লাগিব বস্তু সিহঁতৰ সন্মুখেদি কিবা এটা বোলে ৰেকৰ্ডিং চেকৰ্ডিং কৰি তুমি যেনেকে মেনেজ কৰা তুমি মাথা মাৰা মই এটা কথা কৈছো তুমি মুঠিতে বাঢ়ি লোক মানে এছ টি এফৰ দ্বাৰা ধৰাব লাগে বাছ সেইটোৱে আৰু কথা এইটো আৰু তুমি আৰু কেনেকে কি মেনেজ কৰা কৰা ফাদিল হল স্বয়ম্ভু সাংবাদিকৰ ভয়ংকৰ ষড়যন্ত্ৰ ঘটনা সন্দৰ্ভত ভুক্তভোগী ব্যৱসায়ী বাহাৰুল ইছলামে দাখিল কৰিছে এজাহাৰ সমান্তৰালভাৱে এছ টি এফকো বিষয়টো অৱগত কৰাইছে ভুক্তভোগীয়ে মই সেই পইচাটো দিয়া নাই নিদিয়াৰ বাবে সি লাষ্টত যাই কিনে মোৰ লগৰ বন্ধু এটাজনৰ লগত মানে পেগ হৈ কিনে এই মানে কল ৰেকৰ্ডিং কৰি মোৰ ঘৰত তাৰমানে মাল থৈ কিনে মানে ড্ৰাগছ মানে নিষিদ্ধ বস্তু থৈ কিনে তাৰমানে মোক ফচোৱাৰ কাৰণে তাৰমানে অপচেষ্টা কৰি আছে এতিয়া প্ৰশ্ন হৈছে নিজকে সাংবাদিক বুলি পৰিচয় দিয়া এনে ধুৰন্ধৰ স্বয়ম্ভুৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিব এছ টি এফ কিম্বা কামৰূপ আৰক্ষীয়ে ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ